অসমৰ বাবে আন এটা সুখবৰ কঢ়িয়াই আনিছে বক্সাৰ লাভলীনা বৰগোহাঁই। দেশৰ ক্ৰীড়াক্ষেত্ৰৰ সৰ্বোচ্চ সন্মান ধ্যানচাঁদ খেলৰত্ন বঁটাৰ বাবে মনোনীত হৈছে অসম কন্যা লাভলীনা বৰগোহাঁই। খেলৰত্ন বঁটাৰ বাবে মনোনীত দেশৰ 11গৰাকী খেলুৱৈৰ ভিতৰত আছে অসমৰ লাভলীনাও। বুধবাৰে নেশ্যনেল স্পৰ্টছ এৱাৰ্ড কমিটিয়ে ধ্যানচাঁদ খেলৰত্ন বঁটাৰ বাবে 11গৰাকী খেলুৱৈৰ নাম মনোনয়ন কৰিছে। লাভলীনা বৰগোহাঁইৰ উপৰিও খেলৰত্ন বঁটাৰ বাবে মনোনীত হোৱা খেলুৱৈসকল ক্ৰমে নীৰজ চোপ্ৰা, ৰবি দহিয়া, পি আৰ শ্ৰীজেশ, সুনীল ছেত্ৰী, মিথালী ৰাজ, প্ৰমোদ ভগত, সুমিত আণ্টিল, অৱনী লেখাৰা, কৃষ্ণ নাগৰ আৰু এম নৰৱাল। গোলাঘাট জিলাৰ বাসিন্দা লাভলীনা বৰগোহাঁই হৈছে অলিম্পিকলৈ নিৰ্বাচিত অসমৰ প্ৰথমগৰাকী মহিলা খেলুৱৈ। টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদকেৰে দেশলৈ সুনাম কঢ়িয়াই অনা লাভলীনা বৰগোহাঁয়ে ইয়াৰ পূৰ্বে অৰ্জুন বঁটাৰে সন্মানিত হৈছিল। নেশ্যনেল স্পৰ্টছ এৱাৰ্ড কমিটিয়ে বুধবাৰে কৰা ঘোষণা অনুসৰি দেশৰ 35গৰাকী খেলুৱৈয়ে এইবাৰ অৰ্জুন বঁটাৰ বাবে মনোনীত হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।